নমস্কাৰ মোৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলৰ সকলো বন্ধু বান্ধৱীকে নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ আৰু আজি ভাতকেৰেলাৰ এটা খুব ধুনীয়া আৰু সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু তাৰ কাৰণে মই ভাতকেৰেলা 3টা আৰু আলু এটা কণী এটা বইল হ'বলৈ দিম আৰু 2টা চিটি মাৰাৰ পিছত মই এইখিনি নমাই ল'লোঁ আৰু এইফালে কলা কচু অকণমান কাটিছিলোঁ আৰু সেইখিনি বনাবৰ কাৰণে ইয়াত মই কেৰাহীত তেল দি দিলোঁ আৰু কচুটো সকলোৱে বনাব জানেই মই বনালোঁ কাৰণে অকণমান তাৰেও ভিডিঅ' বনালোঁ আৰু ইয়াত কেঁচা জলকীয়া পিঁয়াজ শুকান জলকীয়া গোটেইখিনি দি দিলোঁ আৰু যিহেতুকে বৰষুণৰ বতৰ সেইকাৰণে অকণমান জ্বলা বেছিকৈ দিছোঁ যাতে কচুৱে গলত নুখুজুৱায় আৰু এটা সৰুকৈ কটা বিলাহীও দিলোঁ ইয়াতে আৰু অকণমান বুট তিয়াই থৈছিলোঁ তাৰেও কেইটামান দি দিলোঁ আৰু কচুত বুট দিলে খাবলৈ বহুত সোৱাদ লগা হয় নহয়নে আৰু ময়ো বহুত ভাল পাওঁ বুট দিলে সেইকাৰণে আজি বুট দি বনালোঁ আৰু নিমখ হালধিখিনি দি দিলোঁ আৰু এতিয়া ইয়াত খুব ধুনীয়াকৈ কাটি ৰখা কচুখিনিত ঢালি দিলোঁ মান প্ৰায় সিজিছে আৰু এতিয়া ইয়াত আদা নহৰু বটাখিনি দিলোঁ আৰু কচু প্ৰায় কম জুইতে সদায় লাৰি লাৰি ভাজিব লাগে আৰু অকণমান মাত্ৰ পানী দিছোঁ ইয়াতে আদা নহৰু খুন্দনাটো আওখালি আৰু এইফালে ভাতকেৰেলাখিনি ঠাণ্ডা হ'ল ইয়াত মই আলু কণী যে বইল হ'বলৈ দিছিলোঁ তাত কেঁচা জলকীয়া পিঁয়াজ ধনিয়া সৰু সৰুকৈ কাটি ইয়াতে দি দিলোঁ আৰু এইফালে বেচন ল'লোঁ অকণমান ইয়াত হালধি নিমখ সোৱাদ অনুযায়ী আৰু অকণমান জিৰাৰ গুড়া ধনিয়াৰ গুড়া আৰু অকণমান জলকীয়াৰ গুড়া এইখিনি দিলে অকণমান সোৱাদটো সুকীয়া হয় নহয় সেইকাৰণে এইখিনি দিয়া যায় আৰু বেচনখিনিৰ এটা পাতল ঘোল বনাই ল'ম আৰু এইফালে মোৰ কচুখিনিও কমপ্লিট হৈ গৈছে আৰু কচুখিনি মই নমাই ল'ম আৰু এতিয়া ভাতকেৰেলাখিনিৰ কাৰণে তেল দিলোঁ আৰু বেচনত প্ৰলেপখিনি দি এনেদৰে মই ভাজিম আৰু কম জুইতে ভাজিব লাগে খুব ধুনীয়াকৈ মচমচীয়া হয় আৰু খাবলৈও সোৱাদ লগা হয় যেতিয়া নিৰামিষ ভাত সাজৰ লগত এনেদৰে এটা ভাতকেৰেলা চপ থাকে খুব ভাল লাগে খাবলৈ
মোৰ প্ৰথম চবকেইটা হৈ গ'ল, মই নমাই ল'লোঁ আৰু এতিয়া মই পিছৰকেইটাও দি দিম। আৰু আজি দুপৰীয়াৰ সাজত একেবাৰে নিৰামিষ বুলিও নকওঁ, কাৰণ কণীও আছে ইয়াতে, গতিকে একেবাৰে চিম্পুল আৰু গাঁৱলীয়া এখন থালি প্ৰস্তুত কৰি ল'লোঁ। অকণমান চাটনি বনাইছিলোঁ, তাৰে অলপ ল'লোঁ আৰু এয়া ভাতকেৰেলাৰ চপ আৰু দালি আছিলে। আৰু ভাতকেৰেলা আৰু আলুৰ পিটিকা এখন আছিলে। তেনেহ'লে আজি লৈ আহিছোঁ, আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।